সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ আৰু ভিডিঅ'টো দেখি পেলাই চাগে আপোনালোকে গম পালেই নহয়নে আৰু যিহেতু আপোনালোকক কৈ আছিলোঁ মোৰ চাৰি পাঁচদিনমানৰ পৰা মানে বহু তথন্তৰ কিছুমান হৈ আছে আৰু শেষত মই এটা বিশেষ কাম কৰিবলৈ লৈছোঁ পাঁচদিনমান হৈছে আৰু তাৰপিছত ভাবিলোঁ বহুতে মোক মানে ক'লে কি বাইদেউ আপুনি মানে হনুমান মন্দিৰত যাব তাত চাকি বাতি দিব এনেকৈ কিছুমান পৰামৰ্শ দিছিলে আৰু সেইটো কাৰণে আজি আহি গ'লোঁ আগতে কিন্তু এইটো মন্দিৰত একবাৰো অহা নাছিলোঁ দেই চুলিখিনিও ফুল খাই গ'ল বাইদেউক নধৰিব আগতে আৰু এইটো আমাৰ গণেশগুৰিত থকা মানে হনুমান মন্দিৰে হয় বহুত আৰু মই অহা অকণ দেৰিয়ে হৈ গ'ল সেইটো কাৰণে মানে মানুহখিনিক গুচিয়ে গৈছে হ'লেও মানে বহুতখিনি মানুহ আছে আৰু বাহিৰতো দেখালোঁ এতিয়া ভিতৰতো চাওকচোন এয়া ভিতৰ ভাগ দেই ভিতৰৰ ভাগ ভাগে আছে মানে মই পূজা কৰাখিনি দেখাবলৈ মইতো আৰু নিজে হেৰি কৰি থাকিব লাগে ন কেমেৰা ধৰা মানুহ নাই সেইটো কাৰণে দেখুওৱা নাই ইয়াতে পূজাৰীয়ে ফুট ল'ব তেখেতে এনেকৈ ফুট দিয়ে ফুট দিয়ে প্ৰসাদ দিয়ে ময়ো ইতিমধ্যে চাকি বদমি দি আজৰি হ'লোঁ হৈ লৈ পেলাই এতিয়া যাবলৈ ৰেডি হৈছোঁ গ'ল বাৰু বাহিৰলৈ ওলাই আহি পেলাই গোটেই মন্দিৰটো দেখাবলৈ চালোঁ বাহিৰৰ পৰা এখন দোকানৰ পৰা এনেকৈ চাকি লৈ ললোঁ আৰু থালিখন খালী থালিখন দিবলৈ আহিলো তাৰপিছত এয়া দেখিছে এয়া পেকেট লৈ লওঁ বাইদেউ কওকচোন কিমান বুলি ক'লে চাকি বাকী দি আহি গ'লো গলিয়ে গলিয়ে গলিয়াই গলিয়ে অহাৰ কাৰণটো হ'ল কি মই হেলমেট নিবলৈ নাপাওঁ মানে পাহৰি গ'লো সেইটো কাৰণে গলিয়ে গলিয়ে আহিছো আচলতে হেলমেটটো নিজৰ ল'ৰালৰি ক'বই পাহৰি গুচি আহিলোঁ গতিকে এতিয়া তেনেকেই আহি আছোঁ গলিয়ে গলিয়ে পামেই আৰু অমৃত উদ্যান পাই গ'লোহি পাই গ'লো অমৃত উদ্যান এফালদিয়ে সোমাই গৈছিলোঁ যিহেতু আহি পাই গ'লোহি ঘৰ ঘৰ পাই হাত মুখ ধুই ভাত পানীকেইটা খাই লৈ আকৌ আহি গ'লোঁ ভিডিঅ'টো সামৰোঁ বুলি মোৰ নিৰ্দিষ্ট জেগাত আৰু এই জেগাখিনিৰ পৰা ভিডিঅ' বনালে সঁচাকৈ মোৰ বহুত ভাল লাগে একদম পূৰা মুকলিমূৰীয়া নহয়নে বাৰু সেইটো কাৰণে ভাল লাগে আৰু একে সঁচা কথা ক'বলৈ গ'লে যেতিয়াৰ পৰা গুৱাহাটী আহিছোঁ তেতিয়াৰ পৰাই কোনো মই হনুমান মন্দিৰত যোৱাই নাই আজিয়ে ফাৰ্ষ্ট টাইম মই হনুমান মন্দিৰত গৈছোঁ গণেশগুৰিটোত আৰু আগতে যোৱা নাই কিন্তু আহোঁতে যাওঁতে দেখি থাকোঁ বহুত মানুহ থাকে আৰু সঁচাকৈয়ে আজি গৈ পেলাই বহুত ভাল লাগিলে বহুত ভাল লাগিল বহুত মানুহ আহিছে আৰু কি জানে একদম সঁচা কথা কৈছোঁ মানে কি হয় মই ভগৱান ভাল পাওঁ ভগৱান বিশ্বাস কৰোঁ কিন্তু সেইবুলিয়ে মানে মই য'তে ত'তে মঠ মন্দিৰত ঘূৰি নাথাকোঁ বছৰত একবাৰ যাওঁ মই ভাদ মাহত যিহেতু আমাৰ নামঘৰ দূৰত হয় সেইটো কাৰণে মই ভৰালী নামঘৰত যাওঁ আৰু শাওণ মাহটোত আমাৰ ওচৰতে যিহেতু মন্দিৰটো সেইটো কাৰণে মই মন্দিৰত প্ৰতি সোমবাৰে সোমবাৰে নাম লয় সেইকাৰণে মই তাত যাওঁ তাৰবাবে মই মানে মোৰ ইমান জোৱা কৰা হেৰি নাথাকে ভক্তিভাৱ আছে কিন্তু মানে মই গৈ গৈ নাথাকোঁ ঘৰৰ যি ভগৱান থাপনাখন আছে মই তাতেই সদায় ধূপ চাকি জ্বলাওঁ আৰু তেনেকেই চলি আহিছোঁ আৰু মানে কি হৈছে আচল কথাটো হ'ল কি আজি অলপ দিনৰ পৰা পোন্ধৰ ষোল্ল দিনমান হৈছে মোৰ কি জানোনো এই পোন্ধৰ ষোল্ল দিনত আপোনালোকে বিশ্বাস কৰক বান্দৰে মোক মানে ইমান অশান্তি কৰিছে পেলাই কৰি গোটেই মানুহজনীক ঠেকেচা খুৱাই পেলাইছে গম পাইছে ভয়তে মানে পৰি যাওঁ বান্দৰে যেনেকৈ খেদি আহে সেইটো কাৰণে ভয়তে পৰি যাওঁ আৰু তেতিয়া মই এটা ভিডিঅ' মোৰ চেনেলত দিছিলোঁ তে তেতিয়া ক'লে বহুত কেইগৰাকী ফ্ৰেণ্ডে ক'লে বাইদেউ আপুনি হনুমান চালিচা পঢ়িবলৈ লওকচোন আপোনাৰ ভাল লাগিব আৰু হনুমান মন্দিৰত যাব সেইটো কাৰণে মই আজি গ'লোঁ আৰু হয়ো বাৰু কি নাজানো আচলতে বিশ্বাসেই আদিমূল বস্তু নহয়নে বাৰু তেনেকৈ মই আজিলৈকে ছদিন হৈছে দেই ছদিন হৈছে ছদিনত আজি মই মন্দিৰ মন্দিৰত গৈ চাকি মানে চাকি ধূপধূনা এইবিলাক দি থৈ আহিছোঁ আৰু কিন্তু এই ছদিনত মানে পাঁচদিন হ'ল আজি বান্দৰ অহা নাই প্ৰথম দিনা পঢ়াৰ পিছত সেইদিনাখনেই আহিছে যোনদিনাখন পঢ়িছোঁ সেইদিনাখনেই আহিছে গধূলি কিন্তু মানে ময়ো এতিয়া ভৰি বেঁকা মই ক'তো যাব নোৱাৰোঁ বান্দৰটো কিন্তু মোৰ ওচৰতে ঘূৰি পকি পেলাই গুচি গ'ল মোক একো অনিষ্ট নকৰিলে আৰু এই পাঁচদিন চাৰিদিন একদম ৰাতি দিন মানে ধুনীয়াকৈ শুব পৰা হৈ আছোঁ কিয় জানেনে বান্দৰ নাই অহা আৰু এটা দুটা আহিলেও মানে ইফালে সিফালে গুচি যায় ঘৰত একো অশান্তি কৰা নাই নহ'লে মোক এইকেইদিন মানে পোন্ধৰ ষোল্ল দিন ইমানে ৰাতিটোও ঘৰৰ পৰা নাযায় একদম দপ দপাই থাকে ইমান অশান্তি কৰিছিলে আৰু কি হৈছিল মানে এই বহুত অশান্তি কৰে কাৰণে ময়ো বাতলি গুটি মাৰিছিলোঁ চিকাৰ কৰিছোঁ মই বাতলি গুটি মাৰিছিলোঁ সেইটো কাৰণেও মোক তেনেকুৱা কৰিলে নেকি নাজানো আৰু সেই উপায় মানে যি কিবা এটা কয় নহয় কিবা পেট কামুৰিলে কিবা মাটিটো বাঘৰে পাতিটো বা হেৰি কৰে বুলি সেই তেনেকুৱাকৈ মানে এতিয়া উপায় নাইকিয়া সেইটো কাৰণে সেই বন্ধুকেইগৰাকীৰ কথা মাতে মানে মই হনুমান চালিচাও পাঠ কৰি আছোঁ আৰু সেই তাতো আজি হনুমান মন্দিৰতো গৈ পেলাই ধূপ চাকি দি আহিছোঁ সেইটো কাৰণেই গ'লোঁ অইন একো নাই আৰু তেনেকৈ এতিয়া গৈ থাকিব লাগিব নহয়নে একে মোৰ আৰু আকুৰ গোচ ভাৱটো লৈ থাকিলেতো নহ'ব নহয় জানো বাৰু এতিয়া যিহেতু বয়স হৈ আহিছে কিছুমান এৰা ধৰা কৰিব লাগিব ন গতিকে অইন জীৱ জন্তুৱে ভাল পায় এই বান্দৰেহে মোক ইমান একদম এই গুৱাহাটীত অহাৰ পৰা এইবাৰেই কিন্তু ইমান অশান্তি কৰিছে আগতে তেনেকুৱা অশান্তি নাই আগতে আহে কৰে তেনেকৈ গুচি যায় যি কি নহওক সেই বান্ধৱীকেইগৰাকীৰ কথামতেই মই হনুমান চালিচা পঢ়াৰ পৰা বুলিয়ে মানে ধাৰণা কৰিছোঁ দেই সেইটোৱে মই বিশ্বাস লৈছোঁ তেতিয়াৰ পৰা কিন্তু বান্দৰ চান্দৰ নাই একদম দেখাই নাই এতিয়া আজি এজনী মানুহ আহিছে কৈছে আমাৰ ফালে আছে সেইটো আছে মই কৈছোঁ আমাৰ ফালে কিন্তু অহা নাই সঁচাকৈ কৈছোঁ ভালো লাগিছে ভগৱানে যাতে মোক বা তেনেকৈ বান্দৰকেইটা আঁতৰালেই হয় আৰু দেই লাগে মই কিবা কিবি খাবলৈ দিম আঁতৰ কৰি হেৰি কৰি কিন্তু মোৰ তাত যাতে মোৰ গাত জঁপিয়াই কৰি হেৰি নকৰেহি সেইটোৱে মোৰ মানে হেৰি লাগে আৰু সেইটো কাৰণে আৰম্ভ কৰিছোঁ আৰু আপোনালোকেও আশীৰ্বাদ কৰিব মোৰ গাৰ পৰা যাতে এইবিলাক মানে ইমান বিপদ বিঘিনি কিছুমান অকল ঠেকেচা খাই খাই পৰি থাকোঁ জানেনে সৰু ল'ৰা ছোৱালীয়ে খোজকাঢ়িবলৈ নজনা নিচিনা যে খোজকাঢ়িলে যে পৰে তেনেকৈয়ে মানে পৰি থাকোঁ কালি ইমান দিনৰ মূৰত মই খোজকাঢ়িছোঁ কালি দোকানত গৈছিলোঁ মই গাখীৰ আনিবৰ কাৰণে তাৰপিছতে কোনো কথা নাই বতৰা নাই একদম পিছল খাই যি পৰিছোঁ নহয় মানুহ এজনে যেনিবা উঠাই কৰি দিলে আকৌ ল'ৰাটোক ফোন কৰি পেলাই ল'ৰাটোৱে মোক গৈ লৈ আহিছেগৈ সেইখন বিপদ আৰু আজি মন্দিৰত গ'লোঁ ভাল লাগিলে আৰু বেছি নকওঁ জানি মানে গম পাই ন গাটো ইমান ঠিক নহয় গতিকে সকলোকে ভগৱানে ভালে কুশলে ৰাখক সকলোকে সুমতি দিয়ক আৰু ভিডিঅ'টো মই এতিয়া ইমানতে সামৰণি মাৰিছোঁ বাই বাই